বিলুপ্তি ঘটিব HSLC আৰু HSত স্থানপ্ৰাপ্তৰ ব্যৱস্থা নাথাকিব পাৰে ষ্টাৰ প্ৰথম দ্বিতীয় অথবা তৃতীয় বিভাগ গ্ৰেড ব্যৱস্থাক অধিক গুৰুত্ব প্ৰদান কৰিব শিক্ষা বিভাগে 16 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত আৰম্ভ 2023-24 বৰ্ষৰ মেট্ৰিক পৰীক্ষা এই পৰীক্ষাৰ পূৰ্বে বৃহৎ ঘোষণা শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু এতিয়াৰ পৰা অৰ্থাৎ 2025 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকত নাথাকিব কোনো স্থানপ্ৰাপ্তৰ ব্যৱস্থা লগতে বিলুপ্তি ঘটিব উত্তীৰ্ণ হোৱা ক্ষেত্ৰত প্ৰযোজ্য হোৱা বিভাগসমূহ বুধবাৰে সদনত নতুন শিক্ষানীতিৰ আধাৰত আসাম ষ্টেট এডুকেশ্যন বিল পাৰিত হৈ পৰাৰ পিছত এই কথা নিশ্চিত হৈ পৰিছে মেট্ৰিক অথবা উচ্চতৰ মাধ্যমিকত স্থান নথকা সম্পৰ্কত প্ৰতিক্ৰিয়া আগবঢ়াইছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে শিক্ষামন্ত্ৰীজনৰ মতে স্থান ব্যৱস্থাই কোনো কাৰণত চৰকাৰী মান্যতা প্ৰদান নকৰে আমিতো ষ্টেণ্ড কৰাৰ চাৰ্টিফিকেটখন লৈ কোনো ক'তো চাকৰি নাপায় ষ্টেণ্ড কৰাৰ চাৰ্টিফিকেটখন লৈ পেলাই কোনো ক'তো নাম ভৰ্তি নাপায় অসমত ষ্টেণ্ড কৰিছে এইটো বুলি লৈতো আই আই টি মাদ্ৰাছে এডমিশ্যন নিদিয়ে বা আই আই টি মুম্বাইতো এডমিশ্যন নিদিয়ে গতিকে ইয়াৰ কোনো গুৰুত্ব নাই সেইটো আমি এটা অসমত বিশেষ এটা মানে যেনে এটা সামাজিকভাৱে স্বীকৃত কিন্তু কোনো চৰকাৰীভাৱে কোনো বিদ্যায়তনিক ক্ষেত্ৰত ভাৰতবৰ্ষৰ পৃথিৱীৰ কোনো অনুষ্ঠানে এই ষ্টেণ্ডটোক স্বীকৃতি নিদিয়ে গতিকে স্বীকৃতি নিদিয়া বস্তু এটা জীয়াই ৰাখি কিলা মেট্ৰিক অথবা উচ্চতৰ মাধ্যমিকত স্থান ব্যৱস্থা বিলুপ্তি ঘটাক লৈ সমৰ্থন কৰিছে বিধায়ক সুশান্ত বৰগোহাঁই সময়ে সময়ে শিক্ষা ব্যৱস্থা সলনিৰ প্ৰয়োজন এই মন্তব্য বিধায়কগৰাকীয়ে এইসমূহৰ মাজতে স্থান বিলুপ্তি প্ৰক্ৰিয়াক তীব্ৰ বিৰোধিতা কংগ্ৰেছৰ বিধায়ক জাকিৰ হোছেন চিকদাৰৰ মেট্ৰিকত স্থান নাথাকিলে ছাত্ৰ ছাত্ৰীৰ মনোবল দুৰ্বল হ'ব বুলি মন্তব্য কৰি কয় যে স্থান ব্যৱস্থাৰ লগত অসম আৰু অসমীয়াৰ আৱেগ জড়িত চৰকাৰী বিদ্যালয়সমূহৰ ফলাফল যথেষ্ট নিম্নমানৰ হ'বলৈ গৈ আছে বেচৰকাৰী বিদ্যালয়সমূহৰ ফলাফল উন্নত হ'বলৈ ধৰিছে আৰু তাৰ কাৰণে চৰকাৰৰ যথেষ্ট অনীহা আছে শিক্ষা বিভাগৰ অনীহা আছে হাইস্কুল শিক্ষান্ত পৰীক্ষা মেট্ৰিক পৰীক্ষা বুলি ক'লে আমাৰ অসমৰ সকলো মানুহৰ আৱেগ অনুভূতি জড়িত বিভিন্ন ফলাফল হয় পৰীক্ষা বিভিন্ন ফলাফল আছে বিভিন্ন পৰ্যায়ৰ কিন্তু হাইস্কুল শিক্ষান্ত পৰীক্ষা মেট্ৰিক পৰীক্ষাৰ ফলাফল ক'লে সেই ঘৰৰ ল'ৰা ছোৱালী পৰীক্ষাৰ্থী হওক বা নহওক প্ৰতিজনে অপেক্ষা কৰে কেতিয়া মেট্ৰিকৰ ফলাফল দিব কোনে ষ্টাণ্ড কৰিব কোনে ষ্টাৰ কৰিব কোনে লেটাৰ পাব গতিকে মেট্ৰিক পৰীক্ষাক লৈ ৰাজ্যবাসীৰ যিটো আৱেগ অনুভূতি তাত এই ৰাজ্য চৰকাৰখন আঘাত আনিব বিচাৰিছে তাৰ আমি বিৰোধিতা কৰিছোঁ উল্লেখযোগ্য যে আগন্তুক ল'বলগীয়া মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত শেষবাৰৰ বাবে থাকিব স্থানপ্ৰাপ্তৰ ব্যৱস্থা তাৰ পিছত নাথাকিব মেট্ৰিক থাকিব কেৱল দ্বাদশ শ্ৰেণীৰ পৰীক্ষা কেমেৰাত সঞ্জয় বৰা আৰু অঞ্জন ডেকাৰ সৈতে হীৰক জ্যোতিমালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট